এটা জটিল সন্ধিক্ষণৰ মাজেৰে আমি পাৰ কৰিছো, বিশেষকৈ ডিমা হাছাও জিলা, বৰাক উপত্যকা আৰু হোজাই মহকুমাত বা হোজাই জিলাত আমি বানপানী আৰু লেণ্ডশ্লাইড আৰু ইয়াৰ প্ৰভাৱ নগাঁও আৰু দৰং জিলাতো পৰিছে। আমি এটা যথেষ্ট প্ৰতিকূল পৰিৱেশৰ মাজেৰে পাৰ কৰিছো। আজিৰ দিনটোত আমাৰ হাতত থকা প্ৰতিবেদন মতে অসমৰ 26খন জিলা ইতিমধ্যে বানপানীৰ প্ৰভাৱত প্ৰভাৱিত হৈছে আৰু সেই 26খন জিলা হ'ল বজালী, বৰপেটা, বিশ্বনাথ, বঙাইগাঁও, কাছাৰ, চৰাইদেউ, দৰং, ধেমাজি, ডিব্ৰুগড়, ডিমা হাছাও, গোৱালপাৰা, হাইলাকান্দি, হোজাই, কামৰূপ, কামৰূপ মেট্ৰ, ৱেষ্ট কাৰ্বি আংলং, কৰিমগঞ্জ, কোকৰাঝাৰ, লখিমপুৰ, মাজুলী, মৰিগাঁও, নগাঁও, নলবাৰী, শোণিতপুৰ, তামোলপুৰ আৰু ওদালগুৰি জিলা। কিন্তু ইয়াৰ ভিতৰত যিটো আটাইতকৈ সমস্যাৰ আমি সন্মুখীন হৈছোঁ সেয়া হ'ল ডিমা হাছাও জিলা, হোজাই জিলা আৰু বৰাক উপত্যকা। এই মুহূৰ্তলৈকে ডিমা হাছাওলৈকে পথ সংযোগ সম্পূৰ্ণকৈ স্থাপন কৰিব পৰা হোৱা নাই যদিও লামডিঙৰ পৰা জাতিংগালৈ থকা পথছোৱা আৰু টানেলৰ যিখিনি আমাৰ মাটিয়ে টানেলৰ ওপৰত যিখিনি প্ৰভাৱ পেলাইছিল সেই গোটেইখিনি মুকলি কৰি বৰ্তমান আজি আমি লামডিঙৰ পৰা জাতিংগালৈ বয় বস্তু কঢ়িয়াব পৰা বা পেছেঞ্জাৰ মুভমেণ্টটোৰ আমি খুলিব পাৰিছোঁ। জাতিংগাৰ পৰা হাফলঙলৈকে ৰাস্তাটো খোলাৰ বাবে প্ৰয়াস অব্যাহত আছে যদিও দুচকীয়া বাহন আদি বৰ্তমান চলিব পাৰিছে। মই নিৰন্তৰ ডিমা হাছাওৰ আমাৰ মুখ্য কাৰ্যবাহী সদস্য দেৱুলাল গাৰ্লোচাৰ লগত সম্পৰ্কত আছোঁ আৰু আমাৰ মুখ্য সচিব আৰু আমাৰ বিষয়াসকল ডিমা হাছাও জিলাৰ উপায়ুক্তৰ লগত নিৰন্তৰ সম্পৰ্কত আছে। আজি ৰাতিপুৱা আমি ডিমা হাছাও প্ৰথম আমি খোৱা বস্তু আমি এয়াৰ ড্ৰপ কৰিছোঁ আৰু আজি তেখেতসকলে প্ৰায় 4 মেট্ৰিক টন খোৱা বস্তু এয়াৰ ড্ৰপিঙৰ জৰিয়তে ডিমা হাছাও জিলাই পাব পাৰিছে। ডিমা হাছাওত বিদ্যুতৰ যিটো ব্যৱস্থা আছিলে মাইবং আৰু জাতিংগাক বাদ দি হাফলং, উমৰাংচু আদিত ইতিমধ্যে বিদ্যুৎ আৰম্ভ হৈছে, বিদ্যুৎ সেৱা আৰম্ভ হৈছে আৰু মোবাইল সেৱা, এয়াৰটেলৰ মোবাইল সেৱা ইতিমধ্যে আৰম্ভ হৈছে আৰু আমি আশা কৰিছোঁ যে বি এছ এন এলৰ মোবাইল সেৱাও অহাকালি ৰাতিপুৱাৰ ভিতৰত কাৰ্যক্ষম হ'ব। অহাকালি ৰাতিপুৱা প্ৰায় 12 মেট্ৰিক টন খাদ্য সামগ্ৰী লৈ যোৰহাটৰ পৰা এয়াৰফৰ্চৰ বিমানে যাত্ৰা কৰিব আৰু অহাকালি দিনটোত আমি আৰু 12 মেট্ৰিক টন খাদ্য সামগ্ৰী হাফলঙত আমি এয়াৰ ড্ৰপ কৰিবলৈ সিদ্ধান্ত লৈছোঁ। ইতিমধ্যে আমাৰ ৰাস্তাটো খোল খাই যাব বুলি আমি আশা কৰিছোঁ, নতুনকৈ যদি জটিল পৰিৱেশ সৃষ্টি নহয় আৰু আমি আশা কৰিছোঁ যে ডিমা হাছাও ৰাইজক আমি পৰ্যাপ্ত পৰিমাণে অহাকালিৰ পৰা সহায় কৰিব পাৰিম। আজি গধূলি মন্ত্ৰী যোগেন মহান আৰু বিমল বৰা হাফলঙলৈকে ৰাওনা হ'ব। জাতিংগাৰ পৰা যদিও হাফলঙলৈকে ৰাস্তা এতিয়াও হোৱা নাই, মই মটৰচাইকেলেৰে হ'লেও তেওঁলোকক হাফলঙত গৈ উপস্থিত হ'বলৈ অনুৰোধ কৰিছোঁ আৰু মোৰ অনুৰোধত তেওঁলোকে ইতিমধ্যে হাফলঙলৈকে ৰাওনা হৈছে আৰু কালি নিশ্চিতভাৱে
তেওঁলোক হাফলঙত গৈ উপস্থিত হ'ব। বৰাক উপত্যকাটো যোৱা দুদিন ধৰি মেঘালয়ত হোৱা হেভি লেণ্ডশ্লাইডৰ কাৰণে বৰাক উপত্যকালৈকে কোনো যান বাহন যাব পৰা নাছিল। যোৱাকালি মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা ডাঙৰীয়াৰ লগত মই সম্পৰ্কত আছিলোঁ আৰু আজি 6 বজাত মেঘালয়ৰ আটাইকেইজন জিলা উপায়ুক্ত মেঘালয়ৰ মুখ্য সচিবৰ সৈতে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা ডাঙৰীয়াই আমাৰ লগত এখন ভিডিঅ' কনফাৰেন্সত বাৰ্তালাপ কৰে। নেশ্যনেল হাইৱে অথৰিটি আৰু মেঘালয় চৰকাৰৰ আপ্ৰাণ প্ৰচেষ্টাত আজি নেশ্যনেল হাইৱেৰ এটা লেন তেওঁলোকে খুলি দিব পাৰিছে আৰু বৰাক উপত্যকালৈকে ইতিমধ্যে খাদ্য সামগ্ৰীৰ যাত্ৰা আৰম্ভ হৈছে। আমি আশা কৰিছোঁ যে যদি আৰু কোনো লেণ্ডশ্লাইড নহয় তেতিয়াহ'লে অহাকালিৰ পৰা 2টা লেনেই খুলি দিব পৰা হ'ব আৰু তেতিয়া বৰাক উপত্যকাত খাদ্য সামগ্ৰীৰ সমস্যা বহুখিনি লাঘৱ হ'ব। কিন্তু আজিৰ দিনতো বৰাক উপত্যকাত আমাৰ 22,000 মেট্ৰিক টন চাউল তাতে মজুত আছে আৰু খাদ্য সামগ্ৰী তেল ফুৱেল ডিজেল পেট্ৰল আদিও অহা 7-10 দিনলৈকে বৰাক উপত্যকাত মজুত আছে। সেইকাৰণে বৰাক উপত্যকাৰ ৰাইজকো আমি অনুৰোধ কৰিম যে কোনো পেনিক হোৱাৰ প্ৰয়োজন নাই, কাৰণ বৰাক উপত্যকাতে যথেষ্ট খাদ্য সম্ভাৰ মজুত আছে আৰু ভাৰত চৰকাৰে FCI গুদামৰ পৰা অসম চৰকাৰক পৰ্যাপ্ত পৰিমাণে খাদ্য সামগ্ৰী ল'বৰ বাবে আমাক অনুমতি দিছে। ইন ডেট কনটেক্স বৰাক উপত্যকাটো এতিয়া খাদ্য সামগ্ৰীৰ অসুবিধা নাথাকিব। মন্ত্ৰী অশোক সিংহাল আৰু পৰিমল শুক্লবৈদ্য অহাকালি ৰাতিপুৱাৰ ভিতৰত শিলচৰত গৈ উপস্থিত হ'ব আৰু তেখেতসকলে শিলচৰত আমাৰ যি উদ্ধাৰ বা বান সাহায্যক বানপীড়িতক সাহায্য দিয়াৰ অভিযানত প্ৰশাসনক সহযোগিতা কৰিব। হোজাইত যি বানপানীৰ বহুখিনি মানুহক মেৰুণ কৰি পেলাইছিলে বা বহুখিনি মানুহ বামলৈ আহিব পৰা নাছিলে, ভাৰতীয় সেনাবাহিনী NDRF আৰু SDRFয়ে যোৱাকালি আৰু আজি অত্যন্ত পাৰদৰ্শিতাৰে সৈতে কাম কৰিছে আৰু হোজাই যমুনামুখ আদি অঞ্চলত জল নিমগ্ন ৰাইজক ইতিমধ্যে নিৰাপদ স্থানলৈ লৈ অহা হৈছে। তাত ৰিলিফ অপাৰেশ্যন ইতিমধ্যে আৰম্ভ হৈছে। যোৱাকালি আৰু আজি মন্ত্ৰী পৰিমল শুক্লবৈদ্য, কেশৱ মহন্ত, পীযুষ হাজৰিকা হোজাইত আছিলে আৰু অহাকালি মন্ত্ৰী অতুল বৰা আৰু ৰণোজ পেগু ডাঙৰীয়াও হোজাইত থাকিব আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ভাবোঁ যে হোজাইতো জিলা প্ৰশাসনে চৰকাৰৰ লগত পৰ্যাপ্ত চৰকাৰৰ পৰা সহায় পাব যাতে বান সাহাৰ্যক আমি সুন্দৰভাৱে দিব পাৰোঁ। বৰাক উপত্যকাৰ বাবে আজি কেবিনেটে এটা নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে। বৰাক উপত্যকালৈ বিভিন্ন কাম কাজত যোৱা বহু ৰাইজ তাতে ৰাস্তা দি আহিব নোৱাৰাৰ কাৰণে আবদ্ধ হৈ আছে। গুৱাহাটীত ফ্লাই বিগ নামৰ যিখন বিমান বৰ্তমান বিভিন্ন স্থানৰ লগত সংযোগ কৰি আমাৰ উড়ান স্কীমৰ সেৱা চলাই আছে, তেওঁলোকৰ লগত আজি আমি এখন MOU কৰিছোঁ, কেবিনেটে অনুমোদন দিছে। তাৰ পৰিপ্ৰেক্ষিতত অহা 10 দিন ফ্লাই বিগে শিলচৰ আৰু গুৱাহাটীৰ মাজত বিমান সেৱা চলাচল কৰিব, পৰিচালনা কৰিব আৰু এই বিমান সেৱাৰ টিকেটৰ মূল্য কেবিনেটে 3,000 টকা নিৰ্ধাৰণ কৰিছে। অতিৰিক্ত যি খৰচ লাগিব সেইখিনি চৰকাৰে ফ্লাই বিগক ছাবচিডি হিচাপে দিব, কিন্তু ৰাইজে টিকেটৰ মূল্য 3,000 টকা দিব পাৰিব
আৰু দিনে 70ৰ পৰা 100জন যাত্ৰী অহা 10 দিনত তেওঁলোক আহিব পাৰিব। ভাৰত চৰকাৰেও ইতিমধ্যে বিমানৰ দাম নিৰ্ধাৰিত কৰি দিছে, গতিকে প্ৰচলিত বিমান সেৱা আৰু ফ্লাই বিগৰ অতিৰিক্ত সেৱাৰ জৰিয়তে বৰাক উপত্যকাত আবদ্ধ হৈ থকা ৰাইজক আমি গুৱাহাটীলৈ লৈ আহিব পাৰিম। ডিমা হাছাওত থকা আবদ্ধ লোকক ইতিমধ্যে ভাৰতীয় বায়ুসেনাই যথেষ্ট লৈ আহিব পাৰিছে আৰু অহাকালিৰ পৰা খাদ্য দ্ৰব্য লৈ যি বায়ুসেনাৰ বিমান হাফলঙত অৱতৰণা কৰিব, তেওঁলোকে হাফলঙত আবদ্ধ হৈ থকা আবাল বৃদ্ধ বনিতা বা শিশু বা মাতৃকো তেওঁলোকে হাফলঙৰ পৰা শিলচৰ বা যোৰহাটলৈকে লৈ অহাৰ ব্যৱস্থা কৰিব। মই যোৰহাট আৰু শিলচৰ এইকাৰণেই কৈছোঁ যে বায়ুসেনাই গুৱাহাটীৰ পৰা পৰিচালনা নকৰে, তেওঁলোকৰ পৰিচালনাটো যোৰহাটৰ ৰৰয়া আৰু শিলচৰৰ কুম্ভীৰ গ্ৰামৰ পৰা এই ৰিলিফ অপাৰেশ্যন তেখেতসকলে কৰিব। আমি ৰাইজক আশ্বাস দিছোঁ যে ৰাজ্য চৰকাৰে 24 ঘণ্টাই কাম কৰিব, পৰ্যাপ্ত খাদ্য সামগ্ৰী আমাৰ মজুত আছে, বায়ুসেনা সামৰিক বাহিনী NDRF সকলোৱে নিৰন্তৰভাৱে ৰাজ্য চৰকাৰক সহায় কৰিছে, নাহাই NHIDCL ষ্টেট PWD সকলোৱে নিজৰ কৰ্তব্য পথত নামি পৰিছে আৰু আমি ভাবোঁ যে আমি এই বিপদৰ সময়ত অসমৰ জনসাধাৰণক আমি সেৱা আগবঢ়াব পাৰিম। বানপানীত ইতিমধ্যে বানপানী আৰু লেণ্ডশ্লাইডৰ ফলত 8জন লোকৰ নিহত হৈছে, চৰকাৰী নিয়ম অনুসৰি তেওঁলোকক আমি উপযুক্ত ক্ষতিপূৰণ দিম। বান সাহায্যৰ বাবে ভাৰত চৰকাৰে ইতিমধ্যে আমাৰ যিটো বিত্তীয় আয়োগৰ নিয়ম অনুসৰি 1000 কোটি টকাৰ অনুমোদন ৰাজ্য চৰকাৰলৈকে দিছে আৰু 150 কোটি টকা ইতিমধ্যে আমি জিলাসমূহলৈকে মুকলি কৰি দিছোঁ। তাৰ পৰিপ্ৰেক্ষিতত ৰিলিফ বা ৰিহেবিলিটেশ্যন অপাৰেশ্যনৰ কাৰণে পুঁজিৰ আমাৰ লগত বৰ্তমান কোনো অসুবিধা নাই। যোৱাকালি ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই মোক ফোন কৰিছিল, আমি তেওঁক জনাইছোঁ যে বৰ্তমান আমাৰ লগত 1000 কোটি টকা আছে আৰু যদি পুঁজিৰ প্ৰয়োজন হয় আমি তেখেতৰ লগত যোগাযোগ কৰিম আৰু ভাৰত চৰকাৰে ততাতয়াকৈ আমাক 1000 কোটি টকা খৰচ কৰাৰ বাবে অনুমোদন দি থৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে পুঁজিৰ অসুবিধা তৎকালীনভাৱে অনুভৱ নকৰিব বুলি আমি ভাবিছোঁ। আমাৰ বৰাক উপত্যকাৰ ৰাইজৰ বাবে আমাৰ যি বিমান পৰিবহণ সেৱা কালিৰ পৰা মুকলি হ'ব, তাৰ বাবে আজি TV আদিত এডভাৰ্টাইজ হ'বই, কিন্তু টিকেটৰ কাৰণে কাছাৰৰ DC অফিচত কাউণ্টাৰ খোলা হ'ব আৰু তেখেতসকলে আমাৰ ইয়াৰ ATDCৰ অফিচ পল্টন বজাৰতো কাউণ্টাৰ খোলা হ'ব। তাৰ উপৰিও কম্পিউটাৰৰ জৰিয়তেও টিকেট পোৱাৰ বাবে ব্যৱস্থা কৰা হৈছে, যিখিনি আমি TVৰ জৰিয়তে ৰাইজৰ মাজত প্ৰকাশ কৰি দিম বা অহাকালি বাতৰি কাকতত বিজ্ঞাপনো প্ৰকাশ পাব। গতিকে ৰাইজৰ লগত আমি সকলো সময়তে থাকিম, সেই আশ্বাস আমি ৰাইজক দিব খুজিছোঁ। বানপানীৰ ওপৰত যদি আপোনালোকৰ কিবা বিশেষ প্ৰশ্ন আছে আপোনালোকে ক'ব পাৰে, নহ'লে আজি কেবিনেটত হোৱা 2টা সিদ্ধান্তৰ বিষয়ে আপোনালোকক মই অৱগত কৰিম। দুটা বস্তু আছে তাতে ডিমা হাছাও হোৱাত, প্ৰথম বস্তু হৈছে কি ৰেলৱে লাইন আৰু নেশ্যনেল হাইৱে এইটো পূৰ্ণৰূপে যি ক্ষতিগ্ৰস্ত বিভিন্ন জেগাত হৈছে, 21 লোকেশ্যন আছে য'ত ৰেলৱে লাইন আৰু হাইৱে মানে সেইটো নষ্ট হৈছে আৰু সেইটো ৰিষ্টৰ কৰিবলৈ অলপ সময় লাগিব। হাফলঙলৈকেতো পূৰা খুলি যাব কিন্তু তাৰপিছত মানে এইটো অলপ সময় প্ৰয়োজন হ'ব। ৰেলৱে কৈছে 45 দিন মান লাগিব সেইটো ৰেলৱে লাইন বহাল কৰিব। মানে শিলচৰৰ পৰা গুৱাহাটীলৈ ৰেল সেৱা বাহাল কৰিবলৈ যদি আৰু বৰষুণ নহয়
45 ডেজ লাগিব হে কারণে মই ভাবু যে বর্তমান রেল খেওয়ার পড়া আমি খুনকালে রেল খেওয়া প্রবর্তন করা রাস্তা না থাকিব কিন্তু ন্যাশনাল হাইওয়ে যত যত ক্ষতিগ্রস্ত হয়েছে সেইখিনি আমি তৎপরতার সহিতে রিপেয়ার করছো বা করিম আর হাফলং লৈকে লামডিংৰ পৰা যোৱা রাস্তা আমি খুনকালে মুকলি করে দিব পাৰিম মই উইদিন 2-3 days আশা করছো যদি নতুন কিবা বরষুণ আদি নহয় মই আজি জাস্ট কেবিনেটত লোৱা 2-3 সিদ্ধান্তৰ বিষয়ে আপোনালোকক জনাই দিব খুজিছো সেইটো হৈছে যে বাকিখিনি আপোনালোকে টুইটত বা আন ধৰণে দেখাই পাব এটা হৈছে আমাৰ আপোনালোকে জানে যে গ্ৰেড 3 গ্ৰেড 4ৰ নিযুক্তিৰ প্ৰক্ৰিয়াটা চলি আছে এমপ্লয়মেণ্ট এক্সচেঞ্জটো পৰ্টেলত হৈ থাকে কাৰণে যাৰ আধাৰ নাই তেওঁলোকে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেচন নম্বৰ ল'ব পৰা নাছিল গতিকে আধাৰ নথকা যুৱক যুৱতীসকলে এতিয়াৰ পৰা মেনুৱেলি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ পৰা চাৰ্টিফিকেট ল'ব পাৰিব যাতে নিৰ্ধাৰিত সময়ত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ ইণ্টাৰভিউত তেওঁলোকে আবেদন কৰিব পাৰে আজি এটা আমি কেবিনেটত সিদ্ধান্ত এটা লৈছো যে আমাক যিহেতু কোভিডৰ পিছত এই বছৰ দেখা গৈছে যে বিদ্যুতৰ প্ৰয়োজনীয়তা যথেষ্ট বাঢ়িছে তাৰ পৰিপ্ৰেক্ষিতত ভাৰত চৰকাৰৰ এটা প্ৰতিষ্ঠান যিটোক আমি নেইভেলি উত্তৰ প্ৰদেশ পাৱাৰ লিমিটেড বুলি কওঁ তাৰ পৰা 495 মেগাৱাট বিদ্যুৎ ক্ৰয় কৰাৰ বাবে আমি এখন দীঘলীয়া চুক্তিত আজি কেবিনেটে অনুমোদন দিছে তৃতীয়তে ডেইলি 10 লাখ লিটাৰ গাখীৰ উৎপাদন কৰিবৰ বাবে NDDB আৰু ৰাজ্য চৰকাৰে যিটো প্ৰস্তাৱ লৈছিল সেই প্ৰস্তাৱৰ লগত সংগতি ৰাখি আমি আজি এটা যৌথ কোম্পানী আমি গঠন কৰিছোঁ যাৰ জৰিয়তে আমি NDDB আৰু আমাৰ সম অংশীদাৰিত্বৰ মাজেৰে আগবাঢ়ি গৈ আমি অসমত প্ৰতিদিনে 10 লাখ লিটাৰ দুগ্ধ উৎপাদনৰ বাবে আমি কাম কৰিম আমাৰ ৰাজ্যত নেশ্যনেল ফৰেন্স চায়েন্স ইউনিভাৰ্চিটি এখন খোলাৰ বাবে আজি আমি কমলপুৰত মাটিৰ আৱৰ্তন দিওঁ আপোনালোকে জানে যে তীখা কাৰখানা এটাৰ বাবে কমলপুৰত এসময়ত প্ৰস্তাৱ হৈছিল সেই মাটিতে নেশ্যনেল ফৰেন্সিক ইউনিভাৰ্চিটি এখন তাতে খোলা হ'ব ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক মেডিকেলত যাতে মেডিকেল এক্সপেণ্ডিচাৰ ৰিএম্বাৰ্চমেণ্ট কৰোঁতে কষ্ট পাব নালাগে তাৰ বাবে আমি ৰাজ্য চৰকাৰৰ ৰঙা ফিটাৰ মেৰপাকৰ পৰা আৰু তাৰ পৰা বাহিৰত লৈ গৈ অটল অমৃত অভিযান ছচাইটিৰ জৰিয়তে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক আমি মেডিকেল ৰিএম্বাৰ্চমেণ্ট ঘূৰাই দিয়াৰ এটা নতুন আঁচনিত আমি অনুমোদন জনাইছোঁ এতিয়াৰ পৰা কোনো এমপেনেল হস্পিটেলৰ কনচেপ্ট নাথাকিব ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে যিকোনো চৰকাৰী পঞ্জীভুক্ত হস্পিটেলতে তেওঁলোকে ট্ৰিটমেণ্ট কৰিব পাৰিব আৰু পৰ্টেলৰ জৰিয়তে আবেদন কৰিলেই তেওঁলোকে মেডিকেল ৰিএম্বাৰ্চমেণ্ট উভতাই পাব আজি আমি অসমত ৰাজ্যপালৰ বাসভৱন বা নতুন ৰাজভৱন নিৰ্মাণৰ কাৰণে বেলিভিউ হোটেলকে ধৰি তাৰ কাষত থকা মাটি অধিগ্ৰহণৰ প্ৰস্তাৱ এটাটো আমি অনুমোদন দিছোঁ তাৰ পৰিপ্ৰেক্ষিতত আমাৰ নতুন ৰাজভৱন এটা নিৰ্মাণৰ পথো আমাৰ প্ৰশস্ত হ'ব মূলতঃ আজি কেবিনেটত এইখিনি অতিৰিক্ত সিদ্ধান্ত আছিল আৰু অলপ পিছতে ৰাজ্য চৰকাৰৰ টুইটত আপোনালোকে গোটেইকেইটা সিদ্ধান্ত পাই যাব আমাৰ 8 জন যি মৃতকৰ পৰিয়াল হৈছে মৃতক হৈছে তেখেতসকলৰ পৰিয়াললৈ আমাৰ নিয়ম অনুসৰি 4 লাখ টকাৰ আৰ্থিক সাহাৰ্য আমি দিব পাৰোঁ আৰু ইতিমধ্যে জিলা উপায়ুক্তসকলক চৰকাৰৰ অনুমোদনৰ কাৰণে অপেক্ষা নকৰি এই পুঁজি
আমি রিলিজ করে দিবলৈ আমি নির্দেশ দিছো। অলপ পানিটো আঁতৰি যাওক, কাৰণ এতিয়া সব জলমগ্ন হৈ থকা কাৰণে কোনো এছেছমেণ্ট কৰিব নোৱাৰি, কিন্তু ঘৰ আদি পুনৰ নিৰ্মাণৰ কাৰণে বা আন ধৰণৰ সহায় কৰাৰ কাৰণে আমি ৰাজ্য চৰকাৰৰ ফালৰ পৰা ৰাইজক সকাহ দিবৰ কাৰণে নিশ্চয় সিদ্ধান্ত ল'ম। কিন্তু যিহেতু মাত্ৰ তিনিদিন হৈছে আৰু এতিয়াও জলমগ্ন হৈ আছে, সেইকাৰণে আমি দুই চাৰিটা দিন অপেক্ষা কৰোঁ। এতিয়া আমি মেইনলি রিলিফ অপারেশনের উপর গুরুত্ব দিছো। এফসিআইয়ে পর্যাপ্ত পরিমাণের চাউল আদি রিলিফর কারণে লবর কারণে আমাক অনুমোদন দিছে। আমি জেলা উপায়ুক্ত সকলক ইতিমধ্যে নির্দেশ দিছো যে কারো কারণে অপেক্ষা নকৰি তেওঁলোকে যাতে তৎকালীন রিলিফ আর রিহেবিলিটেশনের ব্যবস্থা গ্রহণ করে। কোনটো উত্তৰ নেইভেলি উত্তৰ প্ৰদেশ বিজুলী নিগম বুলি এটা কৰ্পৰেশ্যন আছে। এতিয়া ৰাজ্য চৰকাৰে লং টাৰ্ম বেচিছত তেওঁলোকৰ পৰা 495 মেগাৱাট বিজুলী ক্ৰয় কৰিব আৰু এইটো এটা ভাৰত চৰকাৰৰ প্ৰতিষ্ঠান। মেট্রিক আর হায়ার সেকেন্ডারি চূড়ান্ত পরীক্ষার ফলাফল আমি খুব কম দিনের ভিতর, মানে এনি ডে বলে কব পারে, খুব কম দিনের ভিতরতে আমি ঘোষণা করি। আর এতিয়ালৈকে আমি বানপানির কারণে কোনো বিশেষ আমি ব্যবস্থা আমি ক্যানসেল করা নাই, কিন্তু যি ইন্টারভিউ আছে, পরীক্ষা আছে, যেহেতু বরাক উপত্যকার পৰা মানুহ এটা আহিব নোৱাৰিব, হোজাইৰ পৰা মানুহ আহিব নোৱাৰিব, গতিকে রাজ্য সরকারের ইন্টারভিউ পরীক্ষা আদিক আমি রিশিডিউল করব কৈছো। কিন্তু গুণোৎসব রিশিডিউল করার কথা তো অহা নাই, কারণ সেই গুণোৎসব জেলাবিলাকত এতিয়ালৈকে বানপানির বিশেষ প্রভাব পড়া নাই, বা যদিও প্রভাব পড়িছে আমি ভাবো তথাপিতো নিয়াৰিকৈ গুণোৎসব হৈ যাব, যেহেতু আমি এতিয়াও শ্রেণী সমূহ বাতিল করা নাই। কিন্তু পরীক্ষা সমূহ আমি যত যত পরীক্ষা আছে তেওঁলোকক আমি রিশিডিউল করব কৈছো। সেইকাৰণে হয় কি, যেতিয়া সাপ্লাইটো কমি যায় তেতিয়া তেওঁলোকে এইবোৰ হোর্ডিং করে আৰু দাম বাঢ়ি যায়। সেইকাৰণে আমি সিদ্ধান্ত লৈছো, সাপোজ বরাক উপত্যকা যেতিয়া যদি তেলৰ নাটনি হয়, এয়াৰফোর্সৰ লগত আমি কথা পাতি থৈছো যে লগে লগে আমি 4000 লিটাৰকৈ এয়াৰ ফুয়েল আমি এয়াৰ ড্ৰপ কৰি দিম, যাতে আমি কৃত্রিম নাটনি আমি হ'ব নিদিওঁ। ঠিক তেনেকে হাফলঙতো কৃত্রিম নাটনি করার একটা সংকেত পোৱাৰ লগে লগে আজি আমি খাদ্য দ্রব্য এয়ারড্রপ করছো, অহাকালিও খাদ্য দ্রব্য আমার এয়ারড্রপ হব, পরশিও এয়ারড্রপ হব। গতিকে বজারত যাতে নাটনির সৃষ্টি নহয় তার কারণে আমি ইতিমধ্যে পর্যাপ্ত ব্যবস্থা গ্রহণ করছো। এই বিষয়ত ইতিমধ্যে আমার চকুত পৰিছে যে হোলসেল আর রিটেলর মাজত এটা বহুত বেছি গ্যাপ আছে। আমি ডিসিক ইতিমধ্যে কৈছো যে রিটেল ব্যবসায়ী সকলৰ লগত তেখেতে মিটিং কৰিব লাগে আৰু প্ৰয়োজন অনুসৰি, যত যেহেতু রিটেল ব্যবসায়ী সকল দুখীয়া মানুহ, আমি ব্যবস্থার কথাটো কোৱা নাই ইমিডিয়েটলি। আমি কৈছো যে আপুনি হোলসেলৰ দাম আৰু ৰিটেইলৰ দামৰ মাজত যাতে সামঞ্জস্য থাকে তাৰ বাবে ব্যৱস্থা হাতত লওক। যদি দুই তিনিদিন অনুৰোধ কৰাৰ পিছত পৰিৱেশটো উন্নত নহয় তেতিয়া তেওঁ প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব। সো গুৱাহাটীত কৃত্ৰিম বানপানী বুলি ক'লে যিমান ৰেইনফল হৈছে তাৰ লগত যিখিনি হৈছে, এক্সট্ৰা কৰি বহুত জেগাত কৃত্ৰিম বানপানী হৈছে বা মানুহ জলমগ্ন হৈ আছে তেনেকুৱা ৰিপৰ্ট নাই, কিন্তু মেঘালয়ৰ পৰা অত্যাধিক পানী অহা কাৰণে
কিছু অঞ্চল যেখানে গুৱাহাটীত সচরাচর সদায় জলমগ্ন হয় তার রাইজে কিছু অসুবিধা ভোগ করেছে, কিন্তু এইবার এই মাহর রেইনফল যা বছর তুলনায় দুগুণ আছে, ডাবল রেইনফল হয়ে আছে। সেইকাৰণে এই বছর অকনমান যা বছরের লগত এই বছরক আমি কম্পেয়ার করব নোৱাৰা হৈছো, কারণ মে মাহলৈকে যাবার কিমান রেইনফল আছিল, আমার যাবার 150 mm রেইনফল হৈছিল, এতিয়া খুব সম্ভব 400 পার করে গেল, মানে এই বছর বহুত বেশি পানি হৈছে। আর আমার অসুবিধা হয়ে আছে পাহাড় কেখনের পর পানি তো নামি অহার কারণে। করবাত যদি মানুষক উচ্ছেদিত করা হয় প্রতিবাদটো করবই, মর্ম বেদনাও আমি বুঝব লাগিব, কিন্তু এট দ্য সেম টাইম গুৱাহাটীবাসীর মর্ম বেদনাও বুঝব লাগিব যে পানিখিনি তাতেই যাব লাগিব। সেখানে তেওঁলোকক বেলেগ জায়গাত মাটি লাগিলে আমি ভূমির আবলটন করে দিব পাৰিম, ক্ষতিপূরণও দিব পাৰিম, কিন্তু শিলখাকুর কাষত থাকিলে সমগ্র মহানগরখনে সাফার করব। সব কোনোবা নেতা থাকে, ব্যবসায় থাকে, আমার কি যায়, সবক ভাঙি দিলে হল, তার লগত কোনো কথা নাই, যদি পানির সন্মুখত আহে সবে ভাঙি দিব, ব্যবসায়নো কি ভ্যালু আছে, গুৱাহাটীত তো কোনো টাটা আম্বানি না থাকে, আমার পুনা মোৰ দৰে কোনোবা ব্যবসায়ী হব, যদি ডিসিক প্রয়োজন হয় ভাঙি দিলে হল, তাত আর অমুকক ভাঙিছে অমুক ভাঙা নাই সেইটো নহয়, কথাটো হল যে পানি তো যাব লাগে, যদি পানি যোৱাৰ পথত তেওঁলোক নাই তেতিয়ালে উচ্ছেদ হব নালাগে, কিন্তু যদি পানির কারণে উচ্ছেদ করব লাগে তারপিছতো তেওঁলোকে আবেদন করলে আমি আন স্থানত তেওঁলোকক আমি মাটি দি দিব পাৰিম, যদি তেওঁলোক ল্যান্ডলেস হয়। 150 ঘর মানুষ আছে, কালি মও কথা পাতিছিল, যদি তেওঁলোকে বিচাৰে আমাক আবেদন করলে, তেওঁলোক যদি ল্যান্ডলেস হয় অন্য জায়গাত আমি তেওঁলোকক মাটিও দিব পাৰিম আর ঘর বনাবর কারণে লাগিলে সহায়ও করে দিম, কিন্তু পানি যাওয়ার রাস্তাটো খোলা রাখবই লাগিব। আর যদি তেওঁলোকে কৈছে যে আমি পানি যোৱা রাস্তাত না আমি নপড়ো, তেতিয়া কথাটো বেলেগ, তেতিয়া তো এভিকশন করা কোনো মিনিং নাই। সেইকাৰণে বিষয়টো চাই পেলাই যিমানটো প্রয়োজন হয় সিমানে উচ্ছেদ কৰিব লাগিব। আর উচ্ছেদ কিয় কৰিব লাগে, মই তো ৰাইজক অনুরোধ কৰিছো আপোনালোক নিজে উঠি দিয়ক, কত মাটি লাগে মই মাটি কৰি দিম, ক্ষতিপূরণ লাগে মই ক্ষতিপূরণ কৰি দিম, আর কোনোবা যদি হোটেলও যদি পানি যোৱা রাস্তাত আছে হোটেলটো ভাঙি দিব লাগে, সেইটোর লগত কোনো কথা নাই, কিন্তু হোটেল তো আছে বলে মই বহি থাকিব নালাগে, যেনেকে আপুনি হেলমেট নিপিন্ধে কারণে মই কিয় হেলমেট পিন্ধিম, সেইটো হব নালাগে, নিজৰ দায়িত্বটো নিজে পালন কৰি লব লাগে, হ'ব।